মৰমৰ সাথে সাথে অকল আজি মই তোমালোক দশম শ্ৰেণীৰ গণিতৰ ৰিভিজন টু অৰ্থাৎ বৰ্গ আৰু বৰ্গমূল ইয়াৰ কেইটামান আমি সমাধান কৰিবলৈ ওলাইছোঁ। আহাচোন আমি আৰম্ভ কৰোঁ যে চেপ্টাৰ অৰ্থাৎ ৰিভিজন টু অনুসৰণী আৰ টুৰ এক নম্বৰ প্ৰশ্নটো একেবাৰে সহজ। চোৱা প্ৰশ্নটো হ'ল যে তলৰ সংখ্যা কেইটাৰ বৰ্গ সংখ্যাৰ এককৰ স্থানত কি হ'ব। ইয়াতে যিটো সংখ্যা দিয়া আছে 272, এই সংখ্যাটোক বৰ্গ কৰিলে এককৰ স্থানত কি সংখ্যা হ'ব। একেবাৰে সহজ, ভেৰি চিম্পল। এককৰ স্থানত কি পোৱা যাব, আমি জানো যে বৰ্গ সংখ্যা হ'ল এটা সংখ্যাক যিকোনো এটা সংখ্যাক ডাবল পূৰণ কৰিলে যি সংখ্যা পোৱা যায় তাকে বুলি কয় বৰ্গ সংখ্যা বুলি কোৱা হয়। যেনে চোৱা এক্সাম্পল যে টু স্কেয়াৰ, তাৰমানে দুয়ক ডাবল পূৰণ কৰা, দুই দুই গুণ কিমান হ'ব চাৰি, গতিকে ইয়াতে কিমান হ'ব চাৰি। যিটো এটা সংখ্যাই গতিকে একক কৰিছে কিমান চাৰি হ'ব। ঠিক ছিক্স স্কেয়াৰ কৰিলে ছয়, ছয় গুণ কিমান ছয়ত্ৰিছ, থাৰ্টি ছিক্স, গতিকে ছিক্স স্কুৱাৰ কৰিলে কিমান থাৰ্টি ছিক্স। এইটো কোৱা হয় একক কৰিছে, এইটো যিহেতু এটা সংখ্যা গতিকে ইয়াতে অকল চাৰি হ'ব। ইয়াতে থাৰ্টি ছিক্স একক কৰিছে কিমান আছে ছয়, গতিকে কোনো এটা সংখ্যাক ডাবল পূৰণ কৰিলে যিটো সংখ্যা পোৱা যায় তাক কি বুলি কোৱা হয় বৰ্গ সংখ্যা বুলি কোৱা হয়। এতিয়াহ'লে আমাৰ এককৰ স্থানত কি থাকিব, যে ছয় ছয় স্কুৱাৰ কৰিলে কি হ'ব ছয় ছয় গুণ ছয়ত্ৰিছ, ছয়ত্ৰিছৰ ছয় গতিকে এককৰ স্থান কিমান আছে ছয়, গতিকে এককৰ স্থানত কি ছয় বুলি। ঠিক যদি ছেভেন স্কুৱাৰ সাত, সাত গুণ কিমান ঊনপঞ্চাছ, ফৰ্টি নাইন, গতিকে ফৰ্টি নাইন, ইয়াত এককৰ স্থান কিমান আছে ন, গতিকে আমাক এইটো ওলাব দিছে। ইয়াতে এক নম্বৰটো চোৱা টু ছেভেন টু, চোৱা এক নম্বৰটো কি দিয়া আছে আমাক টু ছেভেন টু, এককৰ স্থান কিমান আছে দুই আছে, গতিকে দুয়ক ডাবল কৰিলে দুই দুই গুণ কিমান হ'ব চাৰি হ'ব। গতিকে এই সংখ্যাটো যদি আমি বৰ্গ সংখ্যা হিচাপে প্ৰকাশ কৰোঁ এককৰ স্থানত কিমান হ'ল হ'ব চাৰি। নিশ্চয়কৈ বুজি পাইছা, এটা মই কৰি দেখুৱাই দি আছো চোৱা। এইটো বৰ্গ কৰিব লাগে নহয়, গতিকে টু ছেভেন টু হোল স্কেয়াৰ ডাবল কৰোঁ, গতিকে এতিয়া আমি কি কৰিম টু ছেভেন টু ইনটু টু ছেভেন আকৌ টু, এতিয়া আমি পূৰণ কৰি চাম কিবা, তাৰমানে টু ছেভেন টু ইনটু টু ছেভেন টু, এই গোটেইখিনি পূৰণ কৰিলে আমাৰ কিমান পোৱা যায় ছেভেন থ্ৰী নাইন এইট ফ'ৰ, এই এককৰ স্থান কিমান পালোঁ আমি চাৰি। ঠিক তেনেকৈ যে আমি ইমানখিনি কৰিবও নালাগে, আমি চায়ে কৰি দিব পাৰিম, এটা যিমান ডাঙৰ সংখ্যাই নহওক কিয় ডাঙৰ সংখ্যাই হওক বা সৰু সংখ্যা হওক, আমি এককৰ স্থানত যি সংখ্যাটো আছে সেই সংখ্যাটোক এই অংকটোক এককৰ স্থানত যিটো অংক আছে এই অংকটোক আমি ডাবল পূৰণ কৰি দিলে যিটো পোৱা যাব সেইটোৰ এককৰ স্থানত যি সংখ্যা পোৱা যাব সেইটো হ'ব আমাৰ কি এককৰ স্থানৰ। যে দুই আছে দুই দুগুণ কিমান হ'ব চাৰি হ'ব, ন আছে ন ন গুণ কিমান একাশী এইট্টি ওৱান, গতিকে এইট্টি ওৱানে কিমান হ'ব এইটো ওৱান হ'ব। দুই নম্বৰটোত এই সংখ্যাটোক যদি আমি বৰ্গ সংখ্যা হিচাপে প্ৰকাশ কৰোঁ এককৰ স্থানত কিমান থাকিব এক থাকিব, ইয়াতে শূন্য আছে শূন্যক যিমান পূৰণ নকৰোঁ শূন্যই হয় গতিকে একক স্থানকেইটা শূন্যই থাকিব, ইয়াতে ছেভেন আছে গতিকে ছেভেনক পূৰণ কৰিলে কিমান হ'ব সাত, সাত গুণ ঊনপঞ্চাশ ফৰ্টি নাইন, গতিকে একক স্থান ন ন, একেবাৰে সহজ। এক নম্বৰটো বাৰু বুজি পালোঁ এতিয়া যে তলৰ সংখ্যাকেইটা পূৰ্ণবৰ্গ নোহোৱাৰ কাৰণ কি, তাৰমানে তলৰ যিকেইটা চাৰিটা সংখ্যা দি আছে আমাক এই চাৰিটা সংখ্যা এটাও কি নহয় ইয়াৰ ভিতৰত পূৰ্ণ সংখ্যা নহয় তাৰ কাৰণ কি ওলাব দিছে। কাৰণটো আমি পাইছোঁ ইয়াৰ আগতে যে কোনো এটা পূৰ্ণ সংখ্যা হ'বলৈ হ'লে এই এইখিনি তোমালোকে জানি ল'ব লাগিব।
যে এটা পূর্ণ সংখ্যা হবলে হলে এককের স্থানত কি কি থাকিব? পূর্ণবর্গ সংখ্যা হবলৈ হলে এককর স্থানত সংখ্যাটোর এটা পূর্ণবর্গ সংখ্যা হবলৈ হলে সংখ্যাটোর এককর স্থানত এককর স্থানত কি কি হব লাগিব? একক স্থানত 1, 4, 5, 6, 9 আৰু যুগ্ম সংখ্যা 0, যুগ্ম সংখ্যা 0। তাহলে যুগ্ম অঙ্ক কি থাকবে? 0 থাকি বলে, অর্থাৎ একক পরিসরে কি এনেকৈ ডাবল জিরো থাকি লাগিব, নহলে চারিটা জিরো থাকে। কোনো একটা সংখ্যার শেষর ফালে যদি যুগ্ম সংখ্যা 0 থাকে তেতিয়া এটি কি হব? পূর্ণবর্গ সংখ্যা হব। গতিকে ইয়াতে চারিটা, ইয়াত দুটা আছে নহয়, ধর একর পিছত ডাবল শূন্য, এটি কি হব? পূর্ণবর্গ সংখ্যা হয়। তার পিছত 1, 1, 2, 3, 4, গতিকে দুটা দুটা, এটিও একটা পূর্ণবর্গ সংখ্যা হব। কিন্তু যদি অযুগ্ম থাকে তেতিয়াহলে কি নহয়? পূর্ণবর্গ নহয়। যদি একর পিছত এটা শূন্য থাকে এটি পূর্ণবর্গ নহব, একর পিছত ধরো তিনটা শূন্য আছে এটি পূর্ণবর্গ সংখ্যা নহব। ঠিক আছে, একেবারে সহজ। তো প্রথমতে এইখিনি সমাধান করার আগে আমি কি করে লাগবে এইটু জানি লোক লাগবে, যে এটা পূর্ণবর্গ সংখ্যা হবলৈ হলে সংখ্যাটোর এককর স্থানত 1, 4, 5, 6, 9 আর যুগ্ম সংখ্যক কি শূন্য থাকবে লাগবে। যে যুগ্ম সংখ্যক শূন্য আমি বুঝি পালো, এইটু ডাবল জিরো নাইবা চারিটা জিরো এরকম। এতিয়া চ এটা লক্ষ্য করা যে এইকেইটা আছে নাকি, এইকেইটা শর্ত আমার পোৱা গৈছে না নাই। যদি পোৱা গৈছে তেতিয়াহলে পূর্ণবর্গ হয়, আর যদি পোৱা যোৱা নাই তেতিয়াহলে পূর্ণবর্গ সংখ্যা নহয়। এতিয়া চোৱা প্রথমটোর একক স্থান কিমান আছে? 7, এতে 7 আছে নাই, গতি এটি পূর্ণবর্গ সংখ্যা নহয়। ইয়াতে কি আছে? একক স্থান 8 আছে, এটি পূর্ণবর্গ সংখ্যা নহয়। ইয়াতে কি আছে? 2, এটিও পূর্ণবর্গ সংখ্যা নহয়। এটি কি আছে? অকল এটা শূন্য, অযুগ্ম সংখ্যা শূন্য আছে, গতি এটি পূর্ণবর্গ সংখ্যা নহয়। নোট এইটো এটা, আরো একটা আছে দুটা, এই দুটা মনত রাখলে কোনো টেনশন নাই। এটা নোট হল এইটো চোৱা যে কোনবিলাক পূর্ণবর্গ সংখ্যা হয় সেইটো হলে আমি এইটো এপ্লাই করিম, যে এটা পূর্ণবর্গ সংখ্যা হবলৈ হলে সংখ্যাটোর এককর স্থানত 1, 4, 5, 6, 9 আৰু যুগ্ম সংখ্যক কি থাকিব লাগিব? শূন্য থাকিব লাগিব। তেতিয়াহলে কি হব? সংখ্যাটো পূর্ণবর্গ সংখ্যা হব। আৰু যদি সেকেন্ড কন্ডিশন হল যে যদি কোনো এটা সংখ্যার এককর স্থানত কি থাকে, 2, 3, 7, 8 আৰু অযুগ্ম সংখ্যক শূন্য যদি থাকে তেনেহলে সেই সংখ্যাটো পূর্ণবর্গ সংখ্যা নহয়। এই দুটা কথা যদি আমি মনত রাখো তেতিয়াহলে যিমান ডাঙৰ সংখ্যা এটা নহওক কিয় আমি একক স্থান অংকটো চাই আমি কৈ দিব পাৰিম এইটো পূর্ণবর্গ সংখ্যা হয় নে নহয়। ঠিক আছে, গতিকে এইকেইটা ধুনীয়াকৈ তোমালোকে বুজি পাইছা। তো এনেকুৱা সংখ্যা যদি তোমালোকক দিয়ে প্রশ্ন পরীক্ষা, যদি এনেকুৱা সংখ্যা তোমালোকক দিয়ে যে একো নকৰাকৈ তোমালোকে কব দিছা যে এইটো পূর্ণবর্গ সংখ্যা হয় নে নহয়, তেতিয়াহলে তোমালোকে এই দুটা কন্ডিশন এপ্লাই কৰিব পাৰা। যদি প্রথমটো 1, এইটো চোৱা প্রথমটো যদি 1, 4,
पाँच छो जुग्म अंक शून्य थके हंड्रेड पार्सेंट की पूर्णवर्ग संख्या हम और जो क्या संख्या एकक स्थान दुई तीन सत आठ और अजुग्म अंक शून्य थके पूर्णवर्ग संख्या नारे सीम्पल एक बारे सहज ठीक है तो निश्चयक बुझी पाला जो एने प्रश्न तुम लोग परीक्षा आए धुनिया तुम लोग समाधान पारा तो आज इनखे धन्यवाद।